মোৰ কণমানী হত আশা কৰো সকলোৱে ভালে আছে আজি এইটো ভিডিঅ'ত তৃতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ চতুৰ্থ পাঠটিত থকা আগুলি বাহত বগুলিৰ বা নামৰ পদ্ধতি আবৃত্তি কৰিম আৰু লগতে ইয়াৰ কিছুমান প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম আসুন কি দিছে আগুলি বাহত বগুলিৰ বা লৰা হাতে চোৱা বৰহাকুটিৰে লৰাইছে আমৰ ডাল কত যে আম কত যে পৰিছে কাষতে আছে খাল আগুলি বাহত দেখিছানে বাৰু বগা বগলিৰ বা লৰা হাতৰ এদিন পৰিল চকুত কৰতে আহ যা খুৰাই ক'লে নাভাঙিবা দেই নিৰি চৰাই বা অতি যতনেৰে বাহতি সাজিছে গোটেই শুকান ঘাঁহ বৰষুণ পৰি হৈছে পিছল কাষৰ আলি বাট খুৰাৰ দেহ থৰক বৰক বাট বিষ আছে গাত এনে খুৰাৰ হাতত ধৰি ক'লে আগবঢ়াই দি বিষোৱা দেহাৰে হাতলৈ বাৰু নগ'লে নহয় কি পদ্ধতি আকৌ এবাৰ আবৃত্তি কৰাচোন লৰা হাতে চোৱা বৰহাকুটিৰে লৰাইছে আমৰ ডাল কত যে আম ক'ত যে পৰিছে কাষতে আছে খাল আগুলি বাঁৱত দেখিছানে বাৰু বগা বগলিৰ বা লৰা হাতৰ এদিন পৰিল চকুত কৰতে আজ যা খুৰাই ক'লে নাভাঙিবা দেই নিৰি চৰাইৰ বা অতি যতনেৰে বাঁহটি সাজিছে গোটেই শুকান ঘাঁহ বৰষুণ পৰি হৈছে পিছল কাষৰ আলি বাট খুৰাৰ দেহ থৰক বৰক বাট বিষ আছে গাত খগেনে খুৰাৰ হাতত ধৰি ক'লে আগবঢ়াই দি বিষোৱা দেহাৰে হাতলৈ বাৰু নগ'লেনো হয় কি তেনেহ'লে মৰমৰ কণমানীহঁত ইয়াতে পদ্ধতি তোমালোকেও ধুনীয়াকৈ আবৃত্তি কৰিবা লগতে মুখস্থও কৰিবা ইয়াতে এটা বস্তু কি দিছে তোমালোকে নতুনকৈ পাইছা এইবোৰ মানে একেই শব্দবোৰ একেই দেখাত আৰু ইয়াত উচ্চাৰণবোৰ বেলেগ হোৱাৰ লগতে অৰ্থবোৰ কেনেকৈ বেলেগ হৈ যায় ইয়াতে আমি এই কবিতাটির নামতে দিয়া আছে এইটো এই যে বাঁহত এইটো হৈছে বাঁহ গছ আৰু এইটো বাঁহ মানে চৰাই থকা ঠাই এইদৰে চন্দ্ৰবিন্দু থকা আৰু ঊৰ্ধকমা থকা শব্দবোৰ থকা আৰু নথকা শব্দবোৰ যে উচ্চাৰণ বেলেগ আৰু এইবোৰ অৰ্থ বেলেগ আমি এই কবিতাটোত ভালকৈ পঢ়িলে গম পাম ইয়াতে কি দিছে লৰাহতে আৰু ইয়াতে লৰাইছে এইটো লৰা মানে মতা সন্তান অর্থাৎ বালক বালক বালিকা লড়া ছোৱালী এইটো আৰু এইটো লড়াইছে মানে কোনো এটা বস্তু মানে কি কৰিছে লৰচৰ কৰাইছে অর্থাৎ সঞ্চালিত কৰাইছে অলপকে জোকাৰিছে ঠিক সেইদৰে ইয়াতে কত আৰু ইয়াতে কত এইটো বুজাইছে কিমান সংখ্যা বুজাইছে কত যে আম মানে কিমান যে আম আৰু ইয়াতে কত মানে কোন কোন ঠাইত পৰিছে বুজি পাইছেনে ঠিক সেইদৰে ইয়াতে আৰু কিছুমান শব্দ আছে যিবোৰ পিছত দিয়া আছে আমি পিছৰ ক্ৰিয়াকলাপখিনি কৰিবলৈ গ'লে গম পাম তেনেহ'লে আহচোন পাঠভিত্তিক ক্ৰিয়াকলাপখিনি কি দি আছে পদ্ধতি আবৃত্তি কৰোৱা আমি আবৃত্তি কৰিলোঁ এইদৰে কৰিম পদ্ধতি স্পষ্ট আৰু শুদ্ধ উচ্চাৰণেৰে পৰা অহা এই যে কমা থকা আৰু চন্দ্ৰবিন্দু থকা শব্দবোৰ অলপ উচ্চাৰণ বেলেগ আমি এইটো বুজি লৈ এই হিচাপে আমি পদ্ধতি পঢ়িম পদ্ধতিৰ লগত থকা ছবিকেইখন চোৱা আৰু বৰ্ণনা কৰা এই কিছুমান ছবি দিছে ল'ৰা ছোৱালীবোৰে কি কৰিছে ল'ৰাবোৰে ইয়াতে বৰাকুটিৰে আম গছ লৰাই আম পাৰিছে আৰু কাষতে থকা খালত পৰিছে ইয়াতে বাঁহ গছৰ কি কৰিছে বগলিৰ বাঁহ আছে ইয়াতে এই কাষেদি কোনে গৈছে খুৰা আৰু খগেনে গৈছে তাৰপিছত কি বজাৰ ইয়াতে এখন বজাৰৰ ছবি দিছে বজাৰ গৈ পাইছানে তোমালোকে এনেকুৱা দৃশ্য আমি বজাৰ গ'লে দেখিবলৈ পাওঁ তাৰপিছত ইয়াতে কি দিছে খগেনে খুৰাৰ হাতত ধৰি খুৰাক আগবঢ়াই দি খুৰাৰ সৈতে কথা পাতি আছে হয়নে তেনেহ'লে পিছৰ পৃষ্ঠাত কি দিছে আসুন তলৰ প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা তোমালোকে পাৰিবা নিশ্চয় আমৰ ডাল কোনে লৰাইছে লৰাহতে আমৰ ডাল লৰাইছে
খ নম্বৰ কি দিছে আমৰ ডাল লৰোৱা সঁজুলিটো কি এইটা এইটোৰে লৰাইছে এইটো কি বৰহাকুটি বৰহাকুটিৰে কি কৰিছে বৰহাকুটিৰে কি কৰিছে আমৰ ডাল লৰাইছে গছৰ কাষতে কি আছে গছৰ কাষতে খাল আছে বগা বগা বগলিৰ বা ক'ত আছে বগা বগলিৰ বা আগুলি বাহত আছে আলিবাটটো কিয় পিছল হৈছে আলিবাটটো বৰষুণ পৰি পিছল হৈছে তাৰপিছত ইয়াতে এটা গদ্য দিছে অলপ তুলি দিছে ইয়াতে এই হিচাপতে এটা আমি গদ্য ৰূপত ক'ব পাৰি মানে কাহিনী আকাৰতেও ক'ব পাৰি লৰাহতে চোৱা বৰহাকুটিৰে লৰাইছে আমাৰ ডাল কত যে আম ক'ত যে পৰিছে কাষতে আছে খাল চোৱা লৰাহতে বৰহাকুটিৰে আমাৰ ডাল লৰাইছে কাষত খাল আছে ক'তো যে আম ক'ত যে পৰিছে এইদৰে আমি বাকী ৰৈ বাকী থকা গদ্যখিনি আমি এই হিচাপে কাহিনী বা গদ্য ৰূপত ক'ব পাৰিম তোমালোকে অকণমান চেষ্টা কৰিবাচোন ঘৰত তলৰ শব্দবোৰ শুদ্ধ উচ্চাৰণে পঢ়া আৰু কাষৰ বাকচত লিখা এইবোৰ তোমালোকক পঢ়িব দিছে আৰু কাষৰ বাকচত লিখিব দিছে আগতে পঢ়িবা উচ্চাৰণটো শুদ্ধ হ'লেহে তোমালোকে কাষৰ বাকচত লিখিবা ইয়াতে কত ইয়াতে এটা লিখি দিছে এইদৰে লিখিবা কত আৰু এইটো কত গাত গাত কলা কলা বল বল বাঁহ বাহ মহ ম এইদৰে তোমালোকে উচ্চাৰণ কৰি কাষৰ বাকচত লিখিবা আৰু এইবোৰ অৰ্থ বেলেগ বেলেগ উচ্চাৰণ যেতিয়া বেলেগ হৈ যায় এইবোৰ অৰ্থ বেলেগ হৈ যায় এইটো কত মানে কিমান বুজাইছে এইটো ক'ত মানে কোন ঠাইত বুজাইছে ঠাইত বুজাইছে এইটো গাত মানে শৰীৰত বুজাইছে দেহত বুজাইছে এইটো গাত মানে সমান ঠাইত কোনো সমান ঠাইত অলপ দ অংশ অৰ্থাৎ খাল বুজাইছে এনেদৰে তোমালোকে লিখিবা তাৰপিছত এতিয়া উপযুক্ত স্থানত অকাৰ বহুৱাই বাক্যটো শুদ্ধকৈ লিখোৱা আহা ল'ৰাবিলাকে পথাৰত লৰা ঢপৰা কৰিছে ইয়াতে কোনটোত এই অকাৰ ব্যৱহাৰ হ'ব তোমালোকে আগতে পাই আহিছা এই যে এইটোক ব্যৱহাৰ হ'ব এনেদৰে তেনেহ'লে ইয়াতে কমাটো ক'ত হ'ব এইটোত হ'ব এইটোত নহ'ব এইটো লৰা ঢপৰা কৰা মানে লৰচৰ কৰা বুজাইছে এইটোতে মহটোৱে পথাৰত মহৰ কামোৰত মহটোৱে পথাৰত মহৰ কামোৰত নেচ লৰাইছে এইটো মহ আৰু এইটো মহ এইটো দুইটা একে যদিও ক'ত কমা হ'ব পঢ়িলে আমি গম পালোঁ কি গম পালোঁ ইয়াতে মহটোৱে তাৰমানে জন্তু শিং থকা শিঙাল জন্তুটোৱে কি কৰিছে মহৰ কামোৰত মানে তেজপিয়া কীট বুজি পাইছেনে কমা এইটোত হ'ব এইদৰে তোমালোকে লিখিবা সিহঁতে দল বান্ধি শিৱদৌল চাবলৈ গৈছে ক'ত কমা হ'ব এইটোত নে এইটোত এইটোত কমা হ'ব দৌল সিহঁতে দল বান্ধি শিৱদৌল চাবলৈ গৈছে যদি আমি লিখোঁ এনেকুৱা হ'ব আহচোন আমি লিখিলে এনেকুৱা হ'ব তোমালোকে এইটো ভিডিঅ' পজ কৰি লিখি ল'বা ভিডিঅ'টো পজ কৰি লৈ লিখিব পাৰিবা তলৰ খালী ঠাইত বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা বিপৰীত শব্দ বুজি পানে দিন ৰাতি অলপ বেছি অন্তৰ বাহিৰ এইবোৰ অন্ধকাৰ পোহৰ এইবোৰ শব্দ বুজি পোৱানে বিপৰীত শব্দ বিপৰীত অৰ্থ দিনৰ বিপৰীত ৰাতি অলপৰ বিপৰীত বেছি হয়নে ঠিক এইদৰে ইয়াতে কিছুমান শব্দ দিছে এইবোৰৰ বিপৰীত শব্দ লিখিব দিছে বগা বগলী ক'লা কাউৰী শুকান ঘাঁহ কেঁচা ঘাঁহ দুষ্ট লৰা শান্ত লৰা মিঠা আম টেঙা আম আমি এইবোৰ যদি লিখোঁ এনেকুৱা হ'ব লিখিলে এনেকুৱা দেখা যাব তোমালোকে লিখি ল'বা তাৰপিছত কি দিছে ইয়াতে কিছুমান শব্দ দিছে পৰ পৰ খাই উদাহৰণ ইয়াতে দিছে এই বেলুনবোৰত নাচ জুনুকাই নাচে জুনুকাই না নাচে জুনুকাই নাচেনে তোমালোকে এইদৰে লিখিবা পঢ় ৰাহুলে পঢ়ে তাৰপিছত কি হ'ব ৰাহুলে নপঢ়ে তাৰপিছত ৰাহুলে পঢ়েনে
ठीक এইদৰে কি দিছে নীলাই খায় নীলাই না খায় নীলাই খায় নে এইদৰে তোমালোকে লিখি লবা লিখিলে এনেকুৱা হ'ব আৰু এবৰ যেতিয়া প্ৰশ্ন কৰিবা প্ৰশ্নবোধক চিহ্ন ইয়াতে বহিব এইদৰে প্ৰশ্নবোধক চিহ্ন বহিব তেনেহলে আসুন পিছত কি দিছে বগলিয়ে শব্দৰ উপযুক্ত স্থানত চন্দ্ৰবিন্দু বহুৱাই কাখৰ বাকচত লিখা ইয়াতে কো চন্দ্ৰবিন্দু হ'ব দি বহাই ইয়াতে দি তাৰপিছত ইয়াতে বাকচত লিখিব দিছে এই বাক্যটোৱে ইয়াতে লিখিব দিছে চন্দ্ৰবিন্দু ব্যৱহাৰ কৰাৰ পিছত আসুন ইয়াতে চন্দ্ৰবিন্দু ক'ত বহিছে বাকচত ইয়াতে চন্দ্ৰবিন্দু দিবা তাৰপিছত কি দিবা ঘাত ইয়াতে ঘাত চন্দ্ৰবিন্দু দিবা ইয়াতে ইয়াতে দিবা লৰা হতে আইতেই দাঁত এই ঠাইত চন্দ্ৰবিন্দু দিলে তোমালোকৰ বাক্যটো শুদ্ধ হ'ব আৰু ইয়াতে লিখিব পাৰিবা ইয়াতে একেবাৰে শেষত কি দিছে অৰ্থ জানি লৈ বাক্য গঠন কৰা আহা ইয়াতে কি দিছে হাট আমাৰ অঞ্চলত দেওবাৰে হাট বহে হাট মানে বজাৰ হাত হাতেৰে আমি কাম কৰোঁ আমি যি দুখন হাত আছে আমাৰ এই দুখন তাৰপিছত কি দিছে বাহ চৰাইবোৰ বাহ সাজিছে তাৰপিছত কি দিছে বাহ বাহ এবিধ তৃণজাতীয় উদ্ভিদ তাৰপিছত কি দিছে কত আমাৰ ঘৰত কত মানুহ আহিছে মানে এইটো সংখ্যা বুজাইছে ক'ত তুমি ক'ত গৈছিলা এইটো কোনো এখন স্থানৰ কথা বুজাইছে কোনো এখন ঠাইৰ কথা বুজাইছে তেনেহ'লে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু অলপ আছে আসন কি দিছে হাতৰ দিছে কি দিছে হাতৰ ক নম্বৰটো পাঁচটা আখৰেৰে মোৰ নামটি গঠিত মিঠা ফল বুলি সবাৰে বিদিত প্ৰথমে দ্বিতীয় মিলি মৌৰ ৰস বুজাওঁ প্ৰথমে পঞ্চমে মিলি পোহৰ বিলাওঁ চতুৰ্থই পঞ্চমে মিলি এটি ফল হওঁ ভাবি গুণি চোৱাচোন মই কোন হওঁ এইটোৰ উত্তৰ কি হ'ব এইটো উত্তৰ তোমালোকে নিজে দিবা ইয়াতে ছবিটো দিয়া আছে এইটো ছবি কি বুলি কোৱা হয় কোৱাচোন মধুৰী আম তাৰপিছত বাঘৰ দৰে জঁপিয়াই কুকুৰৰ দৰে বহে শিলৰ দৰে তল যায় তুলাৰ দৰে ভাহে কি এইটো কোৱাচোন কি এইটো এইটো ভেকুলি হয়নে হয় তেনেহ'লে মই তোমালোকক যিমানখিনি কোৱেশ্যন আছিল দিবলৈ চেষ্টা কৰিলোঁ তেনেহ'লে আজি এইটো ভিডিঅ' ইমানখিনি আছিল মোৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ জয় অসম